Hello friends, welcome to Rupantar Home. আজি আমি তন্দুৰী চিকেন বনোৱা শিকিম। তন্দুৰী চিকেন বনাবলৈ কি লাগিব? প্ৰথমতে দুটা লেগ পিস, পিয়াজ, নহৰু, আদা, কেঁচা জলকীয়া। এতিয়া আদা নহৰু পেষ্টখিনি আমি লেগ পিছত ধুনীয়াকৈ সানি লম। মানে প্ৰথমতে আমি আদা নহৰু অলপ দিলোঁ লেগ পিছত। তাৰপিছত আমি এয়া হ'ল দৈ অলপ ফেটি ল'ম ধুনীয়াকৈ। এনেকৈ ফেটি ল'ব দৈখিনি। ইয়াত আৰু কেইটামান ইনগ্ৰিডিয়েণ্ট আছে, সৰু সৰু ইনগ্ৰিডিয়েণ্ট, সেইখিনি মই প্ৰথমতে দেখুওৱা নাই, কিন্তু ভিডিঅ'টোৰ মাজতে মই আপোনালোকক কৈ যাম। এতিয়া আদা নহৰুখিনি আমি মাংসখিনি দি ল'লোঁ প্ৰথমতে। এতিয়া আমি দৈখিনি তাত দি দিম, ফেটি লোৱা দৈখিনি। এতিয়া নিমখ সোৱাদ অনুসাৰে আপুনি দিব পাৰে। অলপমান হালধি, অলপমান ৰেড চিলি পাউডাৰ, জলকীয়া গুড়ি, জিৰা পাউডাৰ, এয়া আমি অলপমান ব্লেক পেপাৰ মানে জালুকৰ গুড়ি দি দিছোঁ, অলপমান মিঠাতেল, আমাৰ গোটেইখিনি ইনগ্ৰিডিয়েণ্ট দিয়া হ'ল। এতিয়া আমি ধুনীয়াকৈ চিকেনখিনি লেগ পিচ দুটা ধুনীয়াকৈ মেৰিনেট কৰি ল'ম। মছলাখিনি ধুনীয়াকৈ যাতে, প্ৰথমতে এটা মন কৰিব যে চিকেন লেগ পিচৰ আমি কাট লগাই ল'ব লাগে, এনেকৈ ফালি ল'ব লাগে অলপমান মাংসটো, যাতে মছলাখিনি আমাৰ ভিতৰলৈ সোমাই যায়। এতিয়া এনেকৈ আমি মেৰিনেট কৰি আধা ঘণ্টা সময় ৰাখি থ'ম। তাৰপিছত আমি এতিয়া চৌকাত দেখিছেনে, মই জালি এখন ৰাখি লৈছোঁ। এনেকুৱা ব্যৱস্থা আপুনি ঘৰতে কৰি ল'ব, চৌকা চবৰে থাকেই। এতিয়া প্ৰথমতে এনেকৈ জুইৰ হিটটো চাব, যাতে বেছিকৈ জুই নাহে, যাতে হিটটোহে পায়। এয়া আমি লেগ পিচ দুটা জালিখনৰ ওপৰত ধুনীয়াকৈ থৈ দিম। এতিয়া এনেকৈ সুন্দৰকৈ মছলাখিনি মেৰিনেট হৈ থকা লেগ পিচ দুটা আমি জুইৰ ওপৰত এনেকৈ দি দিছোঁ। ৰৈ যোৱা মছলাখিনি ওপৰত দি দিছোঁ। এতিয়া ধুনীয়াকৈ আমি জুইখিনি যাতে জুইখিনি বেছি নহয়, অলপ মিঠাতেল মাজে মাজে ছটিয়াই দিব ওপৰত। ব্ৰাছ থাকিলে ব্ৰাছেদিও লগাব পাৰে, অলপ ঢালি দিব পাৰে। জুইখিনি অলপ বেছি হৈছে, সেইখিনি কমাব লাগিব, বেছিকৈ পুৰি নাযায়, যাতে মানে তাপখিনিহে পাই থাকে জুই। এতিয়া মাজে মাজে চাই লৰাই দিব, মানে পাৰে যেতিয়া পূৰা হ'ব এটা ছাইড, এতিয়া লুটিয়াই দিব। এতিয়া দেখিছেনে কেনেকৈ আমাৰ ধুনীয়াকৈ পুৰি গৈছে মাংস দুই পিচ। এনেকৈ অলপ সময় লাগিব, যিমান শ্ল'লি বনাব সিমান বেছি ধুনীয়া টেণ্ডাৰাইজ হয় চিকেনখিনি। লাহে লাহে অলপ টাইম ল'ব, ধুনীয়াকৈ পুৰিব, যাতে ভিতৰলৈ মাংসখিনি ধুনীয়াকৈ মানে সিজি যায়। আমাৰ প্ৰায় ধুনীয়াকৈ সিজি গৈছে মাংস দুই পিচ, দেখা পাইছে ওচৰৰ পৰা চাওক, ধুনীয়াকৈ সিজি গৈছে। যিমান পাৰে সিমান বেছি সময় লগাব, কম হিটত বেছি সময় লগাব। আমাৰ চিকেন লেগ পিচ পূৰা চিকেন ৰেডি হৈ গৈছে। আমাৰ ভিডিঅ'টো যদি ভাল পালে তেনেহ'লে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।